Namaskar, মই গার্গী গগৈ জিএনআরসি স্বাস্থ্যমিত্র হিসাবে যোরহাট ডিস্ট্রিক্টর হয়ে মই রাইজক সেবা আগবহাই আহিছো। আমার এফোর্ডেবল হেলথ মিশন আসনির যোগেদি যিখিনি সা সুবিধা আছে আর আমিনো কেনেকৈনো নিরোগী আর স্বাস্থ্যবান হয়ে থাকো তার উপর আমি গাঁয়ে গাঁয়ে গিয়ে এখন সজাগতামূলক সভা দিও আর বহুতো রোগিয়া সুস্বাস্থ্য হয়েছে ইয়ারপরা। আৰু এই আঁচনিখনত যিখিনি সুবিধা আছে সেই সুবিধাখিনিক আমাৰ ৰাইজে সম্পূৰ্ণৰূপে আঁকোৱালি লৈছে আৰু এই আঁচনিখনৰ যোগেদি যিখিনি কাম আগবঢ়াই নিছে আমাৰ ডক্টৰ নুমল চন্দ্ৰ বৰা দেৱে তাৰ এই আঁচনিখনৰ কাৰণে আমি তেওঁক অশেষ ধন্যবাদ দিছোঁ। আৰু ইয়াৰ জৰিয়তে আমি অন্য হস্পিটেলতকৈ আমি যাতে এটা কম খৰচত ব্যয়সাধ্য স্বাস্থ্যসেৱা আমাৰ আঁচনিখনৰ যিটো উদ্দেশ্য ব্যয়সাধ্য স্বাস্থ্যসেৱা সেই সেৱাৰ ওপৰত আমি যোনখিনি অকণমান দুখীয়া বা আমাৰ দৰিদ্ৰ শ্ৰেণী আমাৰ বিচাৰে যে এটা উন্নত চিকিৎসা ল'বলৈ বিচাৰে সেই চিকিৎসাখিনিৰ বাবে আমি ইয়ালৈ আনি তেওঁলোকক চিকিৎসা প্ৰদান কৰিছোঁ। অন্য হস্পিটেলৰ তুলনাত আমি ইয়াত বহুতো ৰেহাই মূল্যত আমি সুবিধাসমূহ পাইছোঁ সেইকাৰণে আমাৰ ৰাইজে ইয়ালৈ আহিবলৈ বিচাৰে। আমাৰ নিচিনা ৰাইজক আমাৰ এইখিনি সুবিধা দিয়াৰ কাৰণে জিএনআরসিসমূহ পৰিয়ালবৰ্গক আমি ধন্যবাদ জনাইছোঁ।